নমস্কাৰ, মই যতীন্দ্ৰনাথ কৃষ্ণদাস, শ্ৰী শ্ৰী নতুন কমলাবাৰী সত্ৰৰ সত্ৰাধিকাৰ শ্ৰী শ্ৰী নাৰায়ণ চন্দ্ৰ স্বামী আজি অসুস্থ। তেৰাৰ আশু আৰোগ্য কামনা তথা তেৰাৰ চৰণত ক্ষুদ্ৰটো অনুভৱ আগবঢ়াইছে। কবিতাৰ শিৰোনাম সত্ৰাধিকাৰ শ্ৰী নাৰায়ণ চন্দ্ৰ গোস্বামী, তুমি হেনো আজি অসুস্থ। নাৰায়ণ চন্দ্ৰ স্বামী নামেই যাৰ পৰিচয়, সত্ৰীয়া সংস্কৃতিৰ স্বৰ্ণ ৰেখা লিখি হৈ পৰিলা তুমি মহিমাময়, জগত চিনাকি এটি নাম। গুৰুজনাৰ ধৰ্ম কৰ্ম সংস্কৃতিৰ প্ৰতি 8 বছৰ বয়সৰ পৰাই উচৰ্গা কৰি ওৰেটো জীৱন, দেশে দেশান্তৰে ঘূৰি বৰালা গুৰুজনাৰ সন্মান, দেশে দেশান্তৰে ঘূৰি বৰালা গুৰু দুজনাৰ সন্মান, অসম অসমীয়াৰ বৰালা মান ৰাখিলা নিজৰ সুকৃতি। তোমাৰ মেধা আৰু সাধনাৰ বলে তুমি ব্যাকৰণ শাস্ত্ৰী, বৈষ্ণৱ পণ্ডিত, বিশিষ্ট সাহিত্যিক, শংকৰদেৱ বঁটা, সাহিত্য একাডেমী বঁটা প্ৰাপক তুমি। তুমি সত্ৰ ৰত্ন, সংস্কৃত ভূষণ, তুমি স্থিত প্ৰজ্ঞ, সংস্কাৰমুখী সত্ৰাধিকাৰ। শ্ৰীমন্ত শংকৰ মাধৱ গুৰু দুজনাৰ বিশুদ্ধ এখন হৰিনাম ধৰ্ম তত্ত্বক মানৱ সমাজত শুদ্ধভাৱে বিলোৱাত নকৰিলা ত্ৰুটি, সেয়েহে তুমি হেনো পূৰ্ণ শ্লোক। কিন্তু তুমি পূৰ্ণ শ্লোক আজি হেনো জটিল ৰোগত আক্ৰান্ত, গুৰুতৰভাৱে অসুস্থ, কঁকালৰ বিষ আৰু যকৃত ৰোগত, সেয়ে তোমাৰ ভক্তই ভৰ্তি কৰাইছে উন্নত চিকিৎসাৰ বাবে উন্নত চিকিৎসালয়ত। তোমাৰ অসুস্থতাৰ খা খবৰে মৰ্মাহত কৰিছে সকলোকে, তোমাৰ খা খবৰ কৰিছে, খা খবৰ ৰাখিছে তোমাৰ গুণমুগ্ধই। এনেকৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালেও কৰা নাই অৱহেলা। তোমাৰ আশু আৰোগ্যৰ বাবে পৰমেশ্বৰলৈ প্ৰাৰ্থনা কৰিছে মাজুলীবাসীৰ লগতে দেশে দেশান্তৰে থকা তোমাৰ ভক্ত গুণমুগ্ধই। হে দেৱ, তুমি নিৰাশ নহ'বা, হতাশ নহওঁ আমি, তুমি ঘূৰি আহিব লাগিব আমাৰ মাজলৈ। হয়, তুমি ঘূৰি আহিব লাগিব আমাৰ মাজলৈ, শুনাব লাগিব জীৱ মুক্তিৰ অমৰবাণী, শুনাব লাগিব জীৱ মুক্তিৰ অমৃতবাণী। তোমাৰ কাপ মৈলামৰ পৰা নিগৰাব লাগিব সত্ৰীয়া সংস্কৃতিৰ স্বৰ্ণ ৰেখাৰ দৰে অমৰ গ্ৰন্থ। তুমি ইমান শীঘ্ৰে হাৰি যাব নোৱাৰা জীৱন যুদ্ধত, তুমি ইমান শীঘ্ৰে হাৰি যাব নোৱাৰা জীৱন যুদ্ধত, তুমি উঠিব লাগিব, তুমি উঠিব লাগিব, তুমি উঠি বহিব লাগিব, তুমি বহাৰ পৰা উঠি খোজ দিব লাগিব, তুমি খোজ দিব লাগিব। এতিয়াও যে যাত্ৰা বহুদূৰ, সেয়েহে আমি খাটিছোঁ পৰমেশ্বৰক, সেয়েহে আমি খাটিছোঁ পৰমেশ্বৰক, তুমি অতি শীঘ্ৰে আৰোগ্য হৈ ঘূৰি আহা আমাৰ মাজলৈ। মাজুলীবাসীয়ে আজি অধীৰ অপেক্ষাৰে আছে শ্ৰী শ্ৰী নতুন কমলাবাৰী সত্ৰৰ তুমি বহা সেই আসনখনলৈ চাই। তুমি আহিব লাগিব, তুমি উভতি আহিব লাগিব, জীৱন যুদ্ধত জিকি আহিব লাগিব, তুমি উঠিব লাগিব, তুমি উঠি বহিব লাগিব, বহি বহাৰ পৰা উঠি তুমি খোজ দিব লাগিব আমাৰ মাজলৈ।